News18 Assam North Eastত digital library মই দিবাকৰ আছে স্বাগত জনাইছো আৰু এই মুহূৰ্তত হাতিমুৰা ভগ্ন মাথাউৰি পৰিদৰ্শন কৰিবলৈ উপস্থিত আছে কৃষি মন্ত্রী অতুল বৰা আমাৰ পুনে পুনে দৃশ্য দেখুৱাম এয়া মন্ত্রী অতুল বৰা এই হাতিমুৰা ভগ্ন মাথাউৰি এই পৰিদৰ্শন কৰিবলৈ আহিছে আৰু পুনে পুনে খেদিছো দৃশ্য দেখাৰ লগতে স্থানীয় বিধায়ক তথা মন্ত্রী কেশৱ মহন্তও আছে আজি হাতিমুৰা ভগ্ন মাথাউৰি মাথাউৰি পৰিদৰ্শন কৰিবলৈ আহিছে আৰু দেখা গৈছে যোৱা দুই তাৰিখে ব্ৰহ্মপুত্ৰৰ বাহনী পানী এই মঠাউৰি এই ভাঙি নিছিল আৰু যাৰ ফলত কলিয়াবৰ জলপ্ৰলয় সৃষ্টি হৈছিল আৰু এই মুহূৰ্তত সেই ভগ্ন স্থান পৰিদৰ্শন কৰিছে মন্ত্ৰী অতুল বৰাৰ লগতে স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্ত আৰু আমি পোনপটীয়াকৈ সেই দৃশ্য দেখুৱাইছোঁ নিউজ এইটিনৰ দৰ্শকসকলক আৰু যিহেতু আজি হাতিমুৰা বান ভাঙি ব্ৰহ্মপুত্ৰৰ যি বান সৃষ্টি কৰিছিল কলিয়াবৰ কলঙত আৰু সেই আজি পঞ্চম দিন আৰু এই পঞ্চম দিনত দেখা গৈছে কৃষি মন্ত্ৰী অতুল বৰা আৰু লগতে স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্ত উপস্থিত আৰু যিহেতু আজি পঞ্চম দিন এই বানৰ আৰু এই মুহূৰ্তত নিশাৰ ভাগতো দেখা গৈছে হাতিমুৰা যি ভগ্ন অংশৰ সন্মুখত থকা যি কফাৰ ডেম আছে কফাৰ বেন ডেম বন্ধ কৰিবলৈ বা সেই ডেমৰে বৈ থকা পানী গতি ৰোধ কৰিবলৈ পাৰ্কোপাইন বা জিঅ' বেগ পেলাই থকা পৰিলক্ষিত হৈছে আমি সেই দৃশ্যও দেখোঁ আমি নিশাৰ দৃশ্য এই মুহূৰ্তত সেই স্থানত কাম চলি আছে আৰু এই স্থানতে এই মুহূৰ্তত যিহেতু দুগৰাকী মন্ত্ৰী উপস্থিত আছে আমি সেই দৃশ্য দেখুৱাম মন্ত্ৰী অতুল বৰাৰ লগতে স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্ত এই স্থানত উপস্থিত আছে আমি সেই দৃশ্য দেখুৱাই আছোঁ পোনপটীয়াকৈ নিউজৰ দৰ্শকসকলক এয়া মন্ত্ৰী অতুল বৰা আৰু লগতে স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্ত এই স্থানত উপস্থিত আছে আৰু যিহেতু এই নিশাৰ ভাগতো যি হাতিমুৰা চুইচ গেটৰ সন্মুখত যি কফাৰ ডেম আছে সেই কফাৰ ডেমৰ কাষত জিঅ' বেগ পেলাইছে লগতে পাৰ্কোপাইন পেলাইছে আৰু লগতে এই যি কফাৰ ডেম বন্ধ কৰিবলৈ তেওঁলোকে নিশাৰ ভাগতো কাম কৰি আছে ইয়াত পাৰ্কোপাইন পেলাইছে জিঅ' বেগ পেলাই যাতে ব্ৰহ্মপুত্ৰৰ পানী গতি ৰোধ কৰিব পাৰে আৰু সেই ৰোধ কৰা ৰাতি নিশাৰ ভাগতো এনেদৰে কাম কৰি থকা দেখা যায় আৰু সেই কাম পৰিদৰ্শন কৰিবলৈ বা সেই স্থান চাবলৈ স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্তও আহিছে মন্ত্ৰী অতুল বৰা আহিছে আমি সম্ভৱ হ'লে তেওঁলোকৰ মতামত ল'ম আৰু লগতে এই মুহূৰ্তত আমি সেই স্থানৰ আছোঁ উপস্থিত হাতিমুৰা ভগ্ন মাথাউৰি সন্মুখতে আমি আছোঁ আৰু নিজৰ দৰ্শকসকলক এই দৃশ্য আমি পোনপটীয়াকৈ দেখুৱাই আছোঁ মন্ত্ৰী অতুল বৰাৰ লগতে স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্তত উপস্থিত আছে যিহেতু আজি পঞ্চম দিন আৰু আমি সম্ভৱ হ'লে তেওঁলোকৰ মন্তব্য ল'ম যিহেতু এই হাতিমুৰা বান ভাঙি কলিয়াবত প্ৰলয়ংকাৰী বান হৈছিল আৰু এই বানৰ ফলত বহু লোক ক্ষতিগ্ৰস্ত হৈছিল আৰু এতিয়াও বহু লোক ৰাস্তা বা বিভিন্ন স্কুল বা আশ্ৰয় শিবিৰ আশ্ৰয় লৈ আছে আৰু সেই লোকসকল এতিয়াও কিন্তু ঘৰলৈ উভতি যাব পৰা নাই আৰু এই যি হাতিমুৰা মাথাউৰি ভগ্ন অংশ পৰিদৰ্শন কৰিবলৈ এই মুহূৰ্তত মন্ত্ৰী অতুল বৰাৰ লগতে স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্ত ইয়াত আহিছে আৰু তেওঁলোক এই মুহূৰ্তত যি কফাৰ ডেম য'ত যিটো ডেম কাটি দিয়া হৈছিল কাটি দিয়াৰ ফলত তাতে পানী সোমাই আছিল কলঙৰ চুইচ গেট খুন্দা মাৰিছিল আৰু চুইচ গেটৰ তলে পৰা পানী বৈছিল আৰু ক্ৰমান্বয়ে সেই জলস্তৰ বৃদ্ধি হোৱাৰ লগে লগে ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি হোৱাৰ লগে লগে এই পানীয়ে কিন্তু ভাঙি পেলাইছিল হাতিমুৰাৰ মাথাউৰি যাৰ ফলত কলিয়াবৰ জলপ্ৰলয় হৈছিল বহু লোক ক্ষতিগ্ৰস্ত হৈছে কিন্তু এই মুহূৰ্তত দেখা গৈছে এই যি কফাৰ ডেমৰ ওপৰৰ কিন্তু মন্ত্ৰী দুগৰাকী গৈ আছে আৰু সেই স্থান পৰিদৰ্শন কৰিব তেওঁলোকে যি কফাৰ ডেম কাটি দিয়া হৈছিল আৰু পুনৰ সেই কফাৰ ডেম কিন্তু এই মুহূৰ্তত তেওঁলোকে পাৰ্কোপাইন বা জিঅ' বেগ পেলাই সেই স্থান বন্ধ কৰাৰ চেষ্টা চলাই আছে ব্ৰহ্মপুত্ৰৰ গতি ৰোধ কৰাৰ চেষ্টা চলাই আছে আমি সেই স্থান দেখুৱাম যি স্থানত এই মুহূৰ্তত নিশাৰ ভাগতো জলসম্পদ বিভাগে সেই কাম কৰি আছে মেচিন নাৱৰ সহায়ত তাত পাৰ্কোপাইন নি সেই স্থানত পেলাইছে জিঅ' বেগ পেলাইছে আৰু সেই জিঅ' বেগ পেলোৱা কাম এই নিশাৰ ভাগতো চলি আছে যিহেতু এই কফাৰ ডেম বন্ধ কৰি এই যিটো কফাৰ বেন ডেম বন্ধ কৰাৰ পিছতে হাতিমুৰা যি ভগ্ন মাথাউৰি সেই ভগ্ন মাথাউৰি নিৰ্মাণত তেওঁলোক অগ্ৰসৰ হোৱা পৰৱৰ্তী সময়ত সেই মাথাউৰি তেওঁলোকে নিৰ্মাণ কৰিব পাৰিব আৰু এই মুহূৰ্তত মন্ত্ৰী দুগৰাকী সেই কফাৰ ডেমৰ সমীপলৈ গৈ আছে আমি সেই দৃশ্য পোনপটীয়াকৈ নিউজ এইটিনৰ দৰ্শকসকলক দেখুৱাই আছোঁ আৰু আমি তেওঁলোকৰ পৰা মন্তব্য ল'ম কেতিয়ালৈ কি ধৰণে এই মাথাউৰি নিৰ্মাণ সম্পূৰ্ণ হ'ব বা মেৰামতি কৰা হ'ব সেই সকলো কথা তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আৰু আমি এই সেই স্থানত উপস্থিত যি স্থানত এই মুহূৰ্তত নিশাৰ ভাগত সেই কফাৰ ডেমত জলসম্পদ বিভাগে জিঅ' বেগ পাৰ্কোপাইন আদি পেলাইছে আৰু আমি সেই স্থানতে আছোঁ সেই দৃশ্যও দেখুৱাম পোনপটীয়াকৈ নিয়োজিত দৰ্শকক আৰু আমি সম্ভৱতঃ তেওঁলোকৰ পৰা মন্তব্যও ল'ম আৰু এই স্থানত দেখা গৈছে জলসম্পদ বিভাগৰ বিষয়া অভিযন্তাও আছে তেওঁলোকে এই মন্ত্ৰীগৰাকীক এই যি বান্ধ কিদৰে ৰোধ কৰিব বা এই বান্ধত বান্ধ কিদৰে বন্ধ কৰাব সেই বিষয়ে তেওঁলোক জনাইছে আৰু
এই স্থান আমি দেখুৱাইছোঁ নিশাৰ ভাগত। এই স্থানত এতিয়াও জলসম্পদ বিভাগে এই মাথাউৰি যি সন্মুখত থকা কফাৰ ডেম বন্ধ কৰিবলৈ চেষ্টা চলাই আছে। এই দৃশ্য দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্য, এই পাৰ্কোপাইন মেচিন নাও উঠাই লৈছে আৰু এই যি কফাৰ ডেম কাটি দিয়া হৈছে সেই ডেমৰ সন্মুখত সেয়া পেলাইছে যাতে ব্ৰহ্মপুত্ৰ গতি ৰোধ কৰিব পাৰে আৰু লগতে জিঅ' বেগ দিয়ে এই কফাৰ ডেম বন্ধ কৰিব পাৰিলেই পৰৱৰ্তী সময়ত হাতীমৰাৰ যি ভগ্ন মাথাউৰি তেওঁলোকে নিৰ্মাণ কৰিবলৈ আগবাঢ়িব পাৰিব আৰু সেই দৃশ্য আমি পৰৱৰ্তী সময়ত নিশ্চয় দেখুৱাম। এই মুহূৰ্তত দেখা গৈছে কফাৰ ডেম নিৰ্মাণ কৰি আছে আৰু ইয়াত মন্ত্ৰী দুগৰাকী আছে, পাৰিলে তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম। আৰু এয়া নিউজ18 আমি পোনপটীয়াকৈ দেখুৱাইছোঁ এক এক্সক্লুচিভ দৃশ্য য'ত কফাৰ ডেম এই মুহূৰ্তত বন্ধ কৰাৰ চেষ্টা চলাই আছে আৰু দিনৰ ভাগত আমি এই দৃশ্য দেখুৱাইছিলোঁ নিউজ18 দৰ্শকসকলে আৰু নিশাও এই স্থানত এই কাম চলি আছে আৰু সেই কাম চাবলৈ বা পৰিদৰ্শন কৰিবলৈ এই মুহূৰ্তত মন্ত্ৰী অতুল বৰা লগতে স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱমন্দ উপস্থিত আছে আৰু লগতে তেওঁলোকৰ জলসম্পদ বিভাগৰ বিষয়া অভিযন্তা ইয়াত উপস্থিত আছে আৰু এনেদৰে এই মুহূৰ্তত আমি হাতীমৰা যি ভগ্ন মাথাউৰি আমি এই দৃশ্য দেখুৱাইছোঁ নিউজ18 দৰ্শকসকলে আৰু আমি পুৱাৰ ভাগতো এই দৃশ্য আমি দেখুৱাইছিলোঁ কেনেদৰে এই কফাৰ ডেমৰ মুখ বন্ধৰ কাম চলি আছে। আমি পাৰিলে মন্ত্ৰী দুগৰাকীৰ পৰা মন্তব্য ল'ম পৰৱৰ্তী সময়ত। এই মুহূৰ্তত কিন্তু তেওঁলোকে এই যি বিষয় কেনেদৰে এই মুখ বন্ধ কৰিব বা সেই বিষয়ে মন্ত্ৰী দুগৰাকীক বিষয়া অভিযন্তাই তেওঁলোকক তথ্য প্ৰদান কৰিছে বা তেওঁলোকক এই সমগ্ৰ ঘটনা কেনেদৰে সংঘটিত হ'ল, কিয় হ'ল বা কাৰ ভুলৰ বাবে এই সংঘটিত পৰৱৰ্তী সময়ত কিন্তু পোহৰলৈ আহিব। এই মুহূৰ্তত আমি কিন্তু দেখুৱাই আছোঁ হাতীমৰাৰ এই স্থানত য'ত মন্ত্ৰী দুগৰাকী উপস্থিত আছে আৰু যি হাতীমৰা চুইচ গেটৰ সন্মুখৰ যি কফাৰ ডেম, এই কফাৰ ডেম যি কাম চলি আছে সেই কাম তেওঁলোকে পৰিদৰ্শন কৰিছে। এই নিশাৰ ভাগতো জে চি বি লগাই বা পোহৰ কৰি ইয়াত এনেদৰে তেওঁ কাম কৰি থকা পৰিলক্ষিত হৈছে আৰু আমি এই দৃশ্য দেখুৱাই আছোঁ নিউজ18 দৰ্শকসকলৈ যে হাতীমৰা যি হাতীমৰা বান্ধ 2017 চনতো ভাঙিছিল, তাৰপিছত 2018 চনত এই হাতীমৰা মাথাউৰি নিৰ্মাণ কৰা হৈছিল, তাৰপিছত 2019 চনত যি হাতীমৰাৰ যি কলংমুখত এক ৰাইজৰ দাবী আহিল যে কলংমুখত এখন চুইচ গেট দি কলং বহুতীকৰণ কৰিব লাগে, কিন্তু কলং বহুতীকৰণৰ প্ৰকল্পৰ কাম ঠিকেই হ'ল, চুইচ গেটো নিৰ্মাণ হ'ল, কিন্তু অৱশেষত চুইচ গেটৰ কাষৰে কিন্তু কলংমুখৰ চুইচ গেটৰ কাষৰে হাতীমৰা মাথাউৰিটো ভাঙিল, যাৰ ফলত কলিয়াবৰ জলপ্ৰলয় সৃষ্টি হ'ল আৰু বহু লোক ক্ষতিগ্ৰস্ত হৈছে। এতিয়াও বহু লোক ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত আশ্ৰয় শিবিৰত আশ্ৰয় লৈ আছে, স্কুল বিদ্যালয়ত আশ্ৰয় লৈ আছে, কিন্তু লাহে লাহে বান পৰিস্থিতি কিছু খাম কাটিছে, কিন্তু আজিৰ দিনৰ ভাগৰ পৰা জলস্তৰ কিছু সামান্য বৃদ্ধি হৈছে, ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানী পুনৰ লাহে লাহে কলংলৈ প্ৰৱেশ কৰিছে আৰু তথাপিও জলস্তৰ বৃদ্ধি হোৱাৰ পিছতো কিন্তু জলসম্পদ বিভাগে ৰৈ থকা নাই, এই কফাৰ ডেমৰ মুখ বন্ধ কৰিব চেষ্টা অব্যাহত ৰাখিছে আৰু আমি এই স্থানৰ পৰা সেই দৃশ্য পোনপটীয়াকৈ দেখুৱাই আছোঁ। আমি এই সম্ভৱ হ'লে মন্ত্ৰী দুগৰাকীৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম যিহেতু তেওঁলোকে এই মুহূৰ্তত এই পৰিৱেশ বুজ লৈ আছে আৰু লগত তেওঁলোকৰ লগত যি বিভাগীয় অভিযন্তা আছে অভিযন্তাই এই বিষয়ে তেওঁলোকে বুজাই আছে কিদৰে এই কাম সম্পন্ন কৰা হ'ব, কেনেদৰে এই যি কফাৰ ডেম বন্ধ কৰা হ'ব আৰু আমি সেই দৃশ্য পোনপটীয়াকৈ নিউজ18 দৰ্শকক দেখুৱাইছোঁ আৰু দিনৰ ভাগত আমি সেই দৃশ্য দেখুৱাইছোঁ। আমি পাৰিলে এই মুহূৰ্তত তেওঁলোকৰ পৰা কিছু মন্তব্য লৈ চেষ্টা কৰোঁ। আজি আপুনি ইয়ালৈ আহিলে কি হ'ব? মই আগতেও এদিন চাই গৈছিলোঁ ওপৰে ওপৰে, তো আজি আহিলোঁ স্থানীয় বিধায়ক তথা মাননীয় মন্ত্ৰী অতিৰিক্ত মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াৰ সৈতে। মাননীয় মুখ্যমন্ত্ৰীয়ে এই মথাউৰি ভগাৰ পিছত পিছদিনাই নিজে আহি চাই গৈছিল, সেইদিনাই গধূলি ইয়াত আহি চাই গৈছিল আৰু কামখিনি ক্ষিপ্ৰতাৰে কৰিবৰ কাৰণে নিৰ্দেশ দি গৈছিল। তো মই দেখিছোঁ যে সেইমতে ইয়াত কাম খুব সুন্দৰভাৱে চলি আছে, ইয়াত ৱাটাৰ ৰিচোৰ্চ বিভাগৰ বিষয়াসকলো উপস্থিত আছে। 2017 চনতে এবাৰ ভাগিছিল আৰু ইয়াৰ আগেয়ে মহন্ত ডাঙৰীয়াই কৈছে যে 1972 চনতে এই মথাউৰি ভাগি এই বৃহৎ অঞ্চল কলিয়াবৰ প্লাবিত হৈছিল আৰু এতিয়া এইবাৰতো ভাগিব বুলি ৱাটাৰ ৰিচোৰ্চৰ বিষয়াসকলে ভবাই নাছিল, আছিল সেইদিনা চিফ ইঞ্জিনিয়াৰে এই কথাখিনি কৈছে। ভাবোঁ যে অতি যত্নৰে এই কামখিনি খুব কম দিনৰ ভিতৰতে ৱাটাৰ ৰিচোৰ্চ বিভাগে কৰিবলৈ লৈছে, কামখিনি সম্পূৰ্ণ হৈ উঠিলে মানুহৰ শংকা
দূৰ হ'ব। নিশ্চয়কৈ ইয়াত মন্ত্ৰী কেশৱমন দত্ত যিহেতু আজি কফাৰ ডেম বন্ধ কৰা চেষ্টা কৰা কি ক'ব এই জলসম্পদ বিভাগে যেতিয়া এঠাইত মাথাউৰি ভাগে তেতিয়া এটা পৰিকল্পনা কৰে। আমাৰ ইয়াৰ কাৰণে পৰিকল্পনাটো হৈছে এই কপাৰ ডেমটো প্ৰথম বান্ধি ল'ব আৰু কপাৰ ডেমটো বান্ধিবৰ সুবিধা হ'বৰ কাৰণে এতিয়া পাৰ্কোপাইন দি আছে, জিঅ' বেগ ইয়াত ৰেডি কৰি ৰাখিছে আৰু লগে লগে সেই কামো আৰম্ভ কৰিব। আমাৰ তেখেতসকলৰ প্ৰতি অনুৰোধটো এইটোৱেই যে অতি সোনকালে আৰু এটা পানী অহাৰ আগত এই মুখখন বন্ধ কৰিব লাগে। নিশ্চয়কৈ এই মুহূৰ্তত মন্ত্ৰীদ্বয়ে মন্তব্য প্ৰদান কৰিছে যিহেতু এই কফাৰ ডেম নিৰ্মাণ সম্পূৰ্ণ হ'লেই যি হাতীমুৰা যি ভগ্ন মাথাউৰি অংশ আছে সেই অংশ তেওঁলোকে নিৰ্মাণ কৰিবলৈ সক্ষম হ'ব আৰু আমি এই নিশা আৰু এই দৃশ্য দেখুৱালোঁ হাতীমুৰা ভগ্ন মাথাউৰি সন্মুখৰ পৰা যে এই মুহূৰ্ততো সেই হাতীমুৰা যি ভগ্ন মাথাউৰি সন্মুখত থকা কফাৰ ডেম তেওঁলোকে বন্ধ কৰাৰ চেষ্টা কৰিছে, পাৰ্কো পাইন পেলাইছে, তেওঁলোকে জিঅ' বেগ পেলাইছে আৰু সেই স্থানত এই মুহূৰ্তত দুগৰাকী মন্ত্ৰী উপস্থিত আছে। মন্ত্ৰী কেশৱ মহন্ত আৰু অতুল বৰাত আহি সেই পৰিস্থিতি বুজ লৈছে আৰু শীঘ্ৰে কফাৰ ডেম নিৰ্মাণ সম্পূৰ্ণ হ'লেই যে ব্ৰহ্মপুত্ৰৰে অহা পানী বন্ধ হ'ব, ৰোধ কৰা হ'ব, তাৰপিছতে পৰৱৰ্তী সময়ত কিন্তু হাতীমুৰা যি ভগ্ন মাথাউৰি নিৰ্মাণ কৰিব বুলি তেওঁলোকে মন্তব্য প্ৰদান কৰিছে।